হৰিৰ চৰিত্ৰ শ্ৰৱণ কীৰ্তন কৰে দুৰ্ঘোৰ অপাৰ সংসাৰ সাগৰ সিটো মহাজনে আত্মীয় প্ৰয়াসে কৰে সিটো মহাজনে আত্মীয় প্ৰয়াসে কৰে সিটো মহাজনে আত্মীয় প্ৰয়াসে কৰে প্ৰণাম দেৱঋষি কল্যাণ দেৱঋষি আপোনাৰ আগমনে আজি নিৰ্বাপিত কৰিলে মোৰ অন্তৰৰ দাবাগ্নি নাৰায়ণ নাৰায়ণ প্ৰজাপতিৰ অন্তৰত দাবাগ্নি জ্বলিছে সোনকালে সোনকালে অন্তৰৰ দাবাগ্নি নিৰ্বাপিত কৰাৰ উপায় চিন্তা কৰা উপায় উপায় চিন্তা কৰিছোঁ দেৱঋষি মাত্ৰ কাৰ্যৰ দ্বাৰা প্ৰতিশোধ ল'বলৈ পাইছোঁ প্ৰতিশোধ দেৱঋষি প্ৰতিশোধ তাৰ ওপৰত প্ৰতিশোধ শীঘ্ৰে ব্যক্ত কৰা প্ৰজাপতি শুনক দেৱঋষি সুমহান স্বয়ম্বৰৰ দিনা এই নিৰ্লজ্জ শংকৰে অপমান কৰি এই দক্ষ প্ৰজাপতিক হাঁহি হাঁহি গুচি গ'ল পাগলৰ দৰে এই অপমানৰ প্ৰতিশোধ নোলোৱা পৰ্যন্ত ক্ষান্ত নাথাকে এই দক্ষ প্ৰজাপতি কি কৰিবা প্ৰজাপতি দয়াহীন মায়াহীন শিৱৰ মনতে শত্ৰু মিত্ৰ নাই কোনো এই বিশাল বিশ্বত দেৱঋষি যক্ষ ৰক্ষ নাই কোনো এই বিশাল বিশ্বতে আপোন ইচ্ছাৰে ঘূৰে শিৱকুল পানী শুনক দেৱঋষি সমাগত বসন্ত পূৰ্ণিমা তিথিত এক অভিনৱ মহাযজ্ঞ মই কৰিছোঁ আয়োজন আৰু এই যজ্ঞৰ অতিথিৰ নিমন্ত্ৰণৰ ভাৰ তুমিয়ে কিন্তু গ্ৰহণ কৰিব লাগিব কোৱা দেৱঋষি সাদৰেৰে কৰিবানে গ্ৰহণ তোমাৰ ইচ্ছাক মই নকৰোঁ বাৰণ আনন্দেৰে সন্মতি কৰিলোঁ প্ৰদান পিছে মহাৰাজ কাক কেনেদৰে যজ্ঞলৈ কৰিম নিমন্ত্ৰণ শুনক দেৱঋষি ব্ৰহ্মলোক বিষ্ণুলোক নাগ নৰ গন্ধৰ্ব কিন্নৰ সকলোকে তুমি কৰিবা নিমন্ত্ৰণ কিন্তু দেৱঋষি কৰিবা নিমন্ত্ৰণ সেই অতি সহ নিৰ্লজ্জ শংকৰক প্ৰজাপতি তোমাৰ মংগলৰ কাৰণে কওঁ এটি কথা শুনা তলৈক্যৰ ধন সোণ ঐশ্বৰ্য বিভূতিত যিজনাৰ নাই অভিলাষ জাতিভেদ ধৰ্মভেদ নাই যিজনাৰ মনত সেইজনা দেৱাদিদেৱক অৱজ্ঞা নকৰিবা তুমি সূৰ্য কাৰণত বিশ্বৰ কল্যাণৰ হকে ত্যাগ কৰি সুস্বাদ্য অমৃত আকুণ্ঠ পুৰাই কৰিলে পাণ হলাহল বিষ সেইজনা নীলকণ্ঠ দেৱাদিদেৱক এনেদৰে অপমান কৰি সিদ্ধি হ'ব জানো মহাযজ্ঞ তব দেৱঋষি যজ্ঞ কৰ্তা মই নিজেই দক্ষ প্ৰজাপতি কিবা দৰে যজ্ঞ মোৰ হ'ব সম্পাদন এই কথা আপোনাৰ নহয় বিবেচ্য মাত্ৰ স্পষ্টভাৱে কৰক প্ৰকাশ কৰিবনে নকৰে মোৰ অতিথিৰ নিমন্ত্ৰণৰ ভাৰ গ্ৰহণ শিৱহীন মহাযজ্ঞ
হলে সম্পাদন পৰিণাম হ'ব কিন্তু অতিকে ভীষণ জীৱহীন মহাযজ্ঞ হলে সম্পাদন পৰিণাম হ'ব কিন্তু অতিকে ভীষণ পৰিণাম পৰিণামৰ কথা চিন্তা কৰে কাপুৰুষ আৰু দুৰ্বলীজনে কিন্তু দেৱঋষি পৰিণামৰ কথা চিন্তা কৰি পিছ নহুকেই দক্ষ প্ৰজাপতি শুনক দেৱঋষি হিতাকাংক্ষী হোৱা যদি তুমি মোৰ পুনৰ কৰিছো অনুৰোধ কৰিবানে নকৰা মোৰ অতিথিৰ নিমন্ত্ৰণৰ ভাৰ গ্ৰহণ নিমন্ত্ৰণৰ ভাৰ মই কৰিলো গ্ৰহণ এবে আমি মাগিছো বিদায় ভাল দেৱঋষি পাছত হলে নুদুখিবা মোক প্ৰতিশোধ ইবৰ ওপৰত ল'ম মই ভীষণ প্ৰতিশোধ সতী প্ৰভু কিয় তুমি অকাৰণে হলা উপস্থিত প্ৰভু অকাৰণে উপস্থিত হোৱাৰ বাবে হ'ল যদি তপস্যা নভক্ত অভাগী কৰিব পাৰিছোঁ নাই নাই নকৰা নকৰা আক্ষেপ সতী দুৰ্বল মন মোৰ অতিকে চঞ্চল আৰু সেইভাৱে ধ্যান ভংগ হ'ল মোৰ সতী নাজানো কিয় আজি এই চঞ্চলতা কোনোবাই যেন মোক কয় কাণে কাণে এৰি যাব সতী মোৰ বহু দূৰলৈ প্ৰভু প্ৰভু নকৰিবা তেনেকুৱা হলি কল্পনা জন্মে জন্মান্তৰে মই আপোনাৰ সেৱী চৰণ দিয়ক প্ৰভু দিয়ক মোক আপুনি এই আশীৰ্বাদ সংসার সারম ভুজগেন্দ্র হর মহাদেব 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 সদা বসন্তম দয়ার বিন্দে
দেৱৰখী আমি আজি মহাভাগ্যৱান বহু পুণ্যৰ ভাগ্যৰ পৰা আপোনাক আজি মই পালোঁ দৰ্শন বাৰু কওকচোন দেৱৰখী জগতবাসীৰ সকলোৰে মংগল নে দেৱী দেৱৰখী নাই কোনো তেনে বিশেষ বাতৰি কৰ্তব্য সাধনৰ হেতু ত্ৰিভুৱন ভ্ৰমি আহি পালোঁ কৈলাশী কৰে ত্ৰিভুৱন ভ্ৰমণ বাঘনা অকস্মাতে চাগে কি কাৰণে দেৱৰখী দেৱী দেৱৰখী প্ৰভু নাৰায়ণে ভিন্ন সময়তে ভিন্ন ৰূপ লৈ হয় অৱতাৰ ময়ো আজি কৰ্তব্য সাধনৰ হেতু পৰৰ যজ্ঞৰ নিমন্ত্ৰণৰ ভাৰ লৈ প্ৰৱেশিলোঁ এই কৈলাশপুৰী দেৱৰখী কোনে নে মহাযজ্ঞ কৰিছে আয়োজন ত্ৰিভুৱন কৰে নিমন্ত্ৰণ নুশুনিবা দেৱী নাম সিজনাৰ একমাত্ৰ কৈলাশৰ বাদে সকলোকে নিমন্ত্ৰণ সেই যজ্ঞলৈ কি ক'লে দেৱৰখী একমাত্ৰ কৈলাশ বঞ্চিত কোন এনে মহাকৃতি প্ৰাণ যিয়ে কৈলাশক আজি কৰিছে বঞ্চিত ক্ষমা কৰিবা দেৱী এই নাম শুনি তুমি নাপাবা সন্তোষ সেইবাবে মই অত পৰে কোৱা নাছিলোঁ দেৱৰখী অৱশ্যে সুধিছা যেতিয়া ক'বই লাগিব শুনা দেৱী কওক দেৱৰখী যজ্ঞকৰ্তা কওক দেৱৰখী যজ্ঞকৰ্তা তব পিতৃ দক্ষ প্ৰজাপতি দেৱৰখী কি ক'লে দেৱৰখী এনেহেন যজ্ঞ পাতিছে পিতৃ দেৱতাই তথাপিতো নিমন্ত্ৰণ নেপালে নিজ কন্যাই নিমন্ত্ৰণ নাপালে মোৰ স্বামী দেৱতাই কিয় বাৰু এনেদৰে অৱহেলা কৰি নিজৰ কন্যাক নহয় দেৱৰখী মই যাম পিতৃগৃহলৈ গৈ মই পূজাম কম প্ৰভু দিয়ক অনুমতি যাওঁ মই পিতৃগৃহলৈ অসম্ভৱতী বিনা নিমন্ত্ৰণে যাব নোৱাৰিবা তুমি পিতৃৰ গৃহলৈ প্ৰভু বিনা নিমন্ত্ৰণে যাব পাৰে নিজ কন্যা পিতৃগৃহলৈ সতী নোহে তাত কোনো অপৰাধ প্ৰভু দিয়ক অনুমতি মোক নাৰায়ণ দেৱী মই এবে মাগিছোঁ বিদায় সতী শংকৰৰ এই গৃহ কণ্ডলৰ ভাগ মই কিন্তু নোৱাৰিম কদাপি ল'ব নাৰায়ণী দেৱৰখী সতী প্ৰভু নহবা চঞ্চলা সতী প্ৰভু সামান্য কথাত প্ৰভু নাই মোৰ কোনো স্পৃহা বিষয় বাসনাত নাই মোৰ কোনো মান অপমান মিছাতেই নকৰা আক্ষেপ কৈলাশৰ গিৰি মল্লিকাই নালাগে বিচাৰি যাব ৰাজঅট্টালিকা যিদিনাই এই দৰিদ্ৰ শংকৰক তুমি বৰ মাল্য কৰিলা প্ৰদান সেইদিনাই এই দৰিদ্ৰৰ মহাৰত্ন হৈ জিলিকি আছা কৈলাশৰ শুভ্ৰ শিখৰত যোৱা যদি সতী তুমি
বিনা নিমন্ত্রণে পিতৃগৃহলৈ কোনে বাৰু তোমাক জনাব সম্ভাষণ? ঠিক আছে, সঁচাকৈ জানিবলৈ বিচাৰিছা যদি যজ্ঞৰ কথা, শুনিব বিচাৰিছা যদি শিৱ নিন্দাৰ কথা, অৱশ্যেই যাব পাৰিবা, নাই মোৰ কোনো আপত্তি। নবুজিবা বল তুমি মোক। স্বামীৰ নিন্দা শুনি তৃপ্তি লভিবৰ সেইটো নাযায় হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভে, হ'ব পাৰে পিতৃ মোৰ। তথাপিতো প্ৰভু চাম, এইবাৰ চাম মই কি জানিবা পিতৃক ঘূৰাই আনিব পাৰো সহজ পথ। আৰু যদি ব্যৰ্থ হয় চেষ্টা তোমাৰ, তেতিয়া কি কৰিবা হতি? তেতিয়া সমূলঞ্চে ধ্বংস হ'ব শিৱ। সমূলঞ্চে ধ্বংস হ'ব হতি। আৰু যদি পিতৃৰ মুখতি শুনো মই স্বামীৰ নিন্দা, তেতিয়া এই কথা মই নকলেও বুজিব পাৰিছো, এই কথা মই নকলেও বুজিব পাৰিছো। আৰু এইবাবেই তোমাক মই বাৰে বাৰে কৰিছো বাৰণ। যদিহে নোযোৱা তুমি পিতৃৰ গৃহলৈ, শিৱ নিন্দা তোমাৰ নপৰে কাদত। দৰিদ্ৰৰ মহাৰত্ন হৈ, দৰিদ্ৰৰ বুকুৰ মাজতে শুদ্ধ মনে শুদ্ধ চিত্তে ভজো যদি দেৱ নাৰায়ণ, ভজো যদি অন্তৰৰ অভয় পদত, অপমান এই সকলোবোৰ দূৰ হ'ব এটি পলকতে। ধন্য হতি, ধন্য। তোমাৰ সতীত্ব বলে
পোহৰাই দিলা জ্ঞান চক্ষু মোৰ মায়াৰ পাশত আবদ্ধ হৈ এই মোহান্ধ শংকৰে বাৰে বাৰে তোমাক কৰিছিল বাৰণ নাই সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ সতীৰ বিৰহত আৰু মই নহওঁ কিবা কাৰ্য কৰিম সাধন শুনা মোৰ ভক্ত প্ৰাণধন প্ৰভু সতী যাব পিতৃৰ গৃহে বিশেষ এক কামত তোমালোকো যাব লাগিব সতীৰ লগত শিৰোধাৰ্য আদেশ প্ৰভু প্ৰাণে প্ৰাণে কৰিম পালন এয়াই হ'ব মোৰ একমাত্ৰ সম্বল দিয়ক প্ৰভু দিয়ক আশীৰ্বাদ জন্মে জন্মান্তৰে যেন আপোনাকে স্বামী ৰূপে পাওঁ আপোনাকে বিদায় প্ৰভু এবে মই মাগিছো বিদায় অমান্য কৰি মোৰ আদেশ গুচি গ'ল সতী মোৰ
পিতৃগৃহলৈ জানিব সতী ইয়াৰ পৰিণাম হ'ব অতি অতি ভয়ংকৰ। ৰক্ষা কৰা উঠা দেৱগণ প্ৰভু পৰম সৌভাগ্য আছে প্ৰভু লভিলো দৰ্শন তিলৈকৰ হিতাকাংক্ষী যত দেৱগণ বাৰু কোৱাচোন দেৱেন্দ্ৰ কিনো এনে সৃষ্টিত সৌৰখণ্ডৰ যাৰ বাবে শংকিত হৈ অকস্মাতে দিলা দৰ্শন শুনা তেন্তে পদ্মপাণি বিশ্বৰ আতংক সৃষ্টিৰ প্ৰলয় দেখা পাই অতি ওচৰত শংকিত আজি দেৱতা সমাজ প্ৰভু বিচাৰিছো মাত্ৰ ইয়াৰ ৰক্ষাৰ উপায় বিশ্ব ধ্বংস সৃষ্টিৰ কাৰণ কিয় হ'ব দেৱগণ আমি একোকে বুজিব পৰা নাই গোবিন্দ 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 ৰাম মুৰাৰী অনন্ত কোটি ব্ৰহ্মাণ্ডৰ হৰি অধিকাৰী অন্তৰ্যামী তুমি দয়াময় দেৱগণকে কিয় কৰিছা চালনা প্ৰভু হয় প্ৰভু বাৰু প্ৰভু শিৱহীন মহাযজ্ঞ ফলে সম্পাদন সৃষ্টি জানো ৰৱশ্য শিৱহীন মহাযজ্ঞ ক'ত হ'ব শিৱহীন মহাযজ্ঞৰ আয়োজন কোনে কৰে এনে যজ্ঞ নামাতি শিৱ দেৱী প্ৰজাপতি দক্ষ পুৰীত ত্ৰিনয়নক উপেক্ষী সকলো নিমন্ত্ৰিত কোৱাহে দেৱগণ প্ৰভু কি হ'ব ইয়াৰ পৰিণাম
পৰিণাম হ'ব ইয়াৰ অতি ভয়ংকৰ। প্ৰভু ভয়ংকৰ দক্ষৰ দহিতা পিতৃ গৃহে গৈ শিৱ নিন্দা শুনিব যেতিয়া কওক প্ৰভু, পাৰিব জানো প্ৰভু সেই সন্ধিক্ষণত? প্ৰভু যদি হয় কিবা অঘটন, থাকিব জানো স্থিৰ হৈ দেৱতীনয়ন? জটাৰ বান্ধোন খুলি বলয়ৰ ভীষণ হুংকাৰে ৰুদ্ৰৰূপ ধাৰণ কৰে মহাবল বিশ্বধ্বংস অতি পলকতে। শুনা দেৱগণ, প্ৰভু শিৱহীন মহাযজ্ঞ কোনোদিন নহ'ব সফল। ভাল প্ৰভু ত্ৰিপুৰাৰী সেৱ জ্ঞান কৰি সেই দাম্ভিক দক্ষই যি যজ্ঞ আৰধিছে প্ৰভু পাব তাৰ পৰিণাম অতিকে ভয়ংকৰ। বাৰু দেৱগণ, প্ৰভু উপস্থিত হ'লে যজ্ঞত নিজ চকুৰে পাবা দৰ্শন। ভাল প্ৰভু দেৱগণ প্ৰভু যাওঁ এতিয়া আমি দক্ষ পুৰিলো। আমাৰ উপস্থিতি যজ্ঞ অতিকে প্ৰয়োজন। প্ৰভু এতিয়া আমি ভাল দেৱগণ। নারায়ণ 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 অনন্ত অসীম মহিমাময় হে হৰি, তোমাৰ কি যে অপাৰ লীলা প্ৰভু। তোমাৰ এই লীলা বুজিবৰ এই জগতৰ কাৰোৱে সাধ্য নাই। বাৰু প্ৰভু দাসেবে উভয়ৰে চৰণতে জনাই প্ৰণিপাত মাগিছো বিদায়। শংখ চক্ৰ ধৰং বিষ্ণু শ্যামল পীতবস্ত্ৰ সমহ কৌস্তুভয় তৰুচিতম বনমালা বিভূষিত বনমালা বিভূষিত বনমালা বিভূষিত বনমালা কিমতে ভকতি কৰিবু তোমাত হৰিয়ে মই মোৰ সমতি নাজানো তাৰয়ো পাইৰা মৰা কিমতে ভকতি কৰিবু তোমাত হৰিয়ে মই মোৰ সমতি নাজানো তাৰয়ো পাইৰা মৰা মই মোৰ সমতি নাজানো তাৰয়ো পাইৰা মৰা। নাৰায়ণ নাৰায়ণ নাৰায়ণ। আমিও যাওঁ খন্তেক বিশ্ৰাম কৰোঁ। চাউণ্ডটো একদম
শুনা মোৰ প্ৰিয় বীৰগণ, শুনা মোৰ সিদ্ধান্ত মনৰ, পুনৰবাৰ মহাসমৰৰ কৰি আয়োজন জিৰিব লাগিব আমি স্বৰ্গ মৰ্ত্য পাতাল। প্ৰথমে স্বৰ্গ জয়, তাৰ পাছত মৰ্ত্য তাতে যাতে কহাকক সকলোকে মখিমূৰ কৰি দৈত্য সৈন্য প্ৰৱেশ কৰিব পাতালপুৰত। সেনাপতি আছেনে প্ৰস্তুত হৈ মোৰ হৈ হস্তি ৰথ ৰথি চতুৰংগ দল? সকলো প্ৰস্তুত আছে। ভাগে ভাগে মাত্ৰ অপেক্ষা কৰিছো তব আৰু এখন আজীবন সাবধান কৰাৰ নাম লম্বল দৰে এই ইন্দ্ৰত্ব ধৰিলে নোৱাৰি। শুনা বন্ধু, তাৰ আগে আছে মোৰ কৰ্তব্য বিশেষ। মহাসমৰৰ আৰম্ভণিৰ পূৰ্বেই মোৰ প্ৰধান আৰাধ্য দেৱতা সৃষ্টিকৰ ব্ৰহ্মদেৱক কঠোৰ তপস্যাৰে সন্তুষ্ট কৰি লাভ কৰি লওঁ মই দেৱজিত বৰ। তাৰ পাছত যুদ্ধ যাত্ৰা হব মনোহৰ। এনে দেখা মোৰ এই সিদ্ধান্ত মনৰ যাত্ৰা কৰক আপুনি তপস্যাৰ হেতু। তাৰ পাছত কৰিম ওচৰা আপোনাৰ ওচৰত সেয়ে হব মিত্ৰবৰ আৰু সেনাপতি নাহ মানে উন্নতিটো নাই। ৰাজ্যৰ তদাৰকৰ ভাৰ তোমালোক দুয়োকে কৰিলো অৰ্পণ। সাৱধানে ৰাখিবা নগৰ স্বৰ্গৰ নন্দন বনত ভোগ কৰিছ তই আনন্দ মনেৰে। নাই আৰু বেছি পৰ তোৰ অনতি পলমেৰে প্ৰৱেশ কৰি তোৰ নন্দন বন আছে যত ৰম্ভা পৰি সকলোৰে ৰূপ যৌৱন পান কৰিম মই চিৰ। যাওঁ মই তপস্যাৰ হেতু।
এই স্থানতে মই মোৰ তপস্যা কৰো সম্পাদন। ওম নমো ব্রহ্মদেবায় নমঃ। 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 কোনে মোৰ তপস্যাত জন্মাইছ ব্যাঘাত? মই পুত্ৰ উঠা, কোৱা তোমাৰ মনৰ অভিলাষ। প্ৰভু, এই অধমৰ শত কোটি পৰিপাত কৰিব গ্ৰহণ। উঠা উঠা পুত্ৰ। বিশাল বিশ্বৰ তুমি অধিকাৰী, জানাতো তুমি মোৰ অকৃষ্ট মানৰ। তথাপিতো সুধিছা যেতিয়া দিয়া মোক দেৱজিৎ বৰ। হুৰাহুৰ যক্ষ ৰক্ষ নাগ নৰ সকলোকে যেন কৰিব পাৰো পৰাজিত। আছে যত দেৱতা মণ্ডলী সকলোকে যেন মই জিনিব পাৰো। দিয়া প্ৰভু মোক দেৱজিৎ বৰ। তোমাৰ মনোবাঞ্ছা পূৰ্ণ হওক বাছা। প্ৰণাম প্ৰভু। মই এতিয়া আহিলোহে বাছা। লাভ কৰিলো মই দেৱজিৎ বৰ। মহাপলয়ৰে বিশ্ব ধ্বংসৰ মই কৰিম সূচনা। সম্বৰাখুৰ জংঘাখুৰ। সকলোকে মই কৰিম লাভ কৰিলো মই দেৱজিৎ বৰ। মিত্ৰ যাত্ৰা কৰো আমি স্বৰ্গৰ কৰা হবে জয়ধ্বনি মেদিনী কপাই।
যুদ্ধযাত্ৰা কৰি চলে দৈতৰ ৰাজন আৰে হকে চলে ভগৱতী কৰিয়া গণ্ডৰ গীতা যি দি দেই দেৱতা মণ্ডলী দেহ যুদ্ধ আমাৰ বাবে নকৰি নকৰিম বলা কোনে ৰক্ষা কৰে দেহ যুদ্ধ মোৰ হমে নকৰি পলা দেখা অতি ভয়ঙ্কৰ তাক দেখি জগত হৈবাদয় গীত গিৰে জয় লাগিল মন দেখা লাগিল মন দে দেৱ দান কৰ দেৱ দান কৰ জয় বাৰী খাৰ মেঘ যেন বাৰী খাৰ মেঘ যে পুষ্প বুৰ শিল পুষ্প বুৰ শিল জয় ৰাম হৰি ৰাম হৰি ৰাম হৰি ৰাম হৰি বোলে সুৰ বজন বোলে সুৰ বজন বোলে সুৰ বজন দেৱতা
দেব প্রভু দেব রক্ষা করা প্রভু আমাক বিপদ কালে রক্ষা করা আমাক বিপদ কালে রক্ষা করা কোৱা দেৱগণ কোৱা তোমালোকৰ মনৰ অভিলাষ হে প্রভু তোমারেই বর লাভ করি তারকা খুঁড়ে দৈত্যরে চাখরে করিছে সৃষ্টি ইয়ার রক্ষার হেতু উপায় দিয়ক প্রভু উপায় দিয়ক দেখিয়েই পাৰিছোঁ বুজিব তোমালোকৰ মনৰ বেদনা প্রভু সঁচাকৈ তাৰকাসুৰে মোৰেই বৰ লাভ কৰি অভেদ্য হৈছে তোমালোকৰ পক্ষে তাক নিধনৰ বাবে সজিব লাগিব অন্য এক দেৱৰ অপেক্ষা কৰিব লাগিব কিছুকাল প্রভু শুনা ভক্তসকল প্রভু পুণ্যৰ ফলত সতীয়ে এই জন্ম ত্যাগী পুনৰ গৌৰী ৰূপে জন্ম লৈ মহাদেৱক পতিৰূপে পাবলৈ কৈলাসৰ উচ্চ শিখৰত তপস্যা কৰিব প্রভু হৰ গৌৰীৰ যেতিয়াই মিলন হ'ব তেতিয়াই জন্ম হ'ব তাৰকা নিধনকাৰী কাৰ্তিক কুমাৰৰ গতিকে লাঞ্ছিত হৈ কিছুকাল কটাব লাগিব প্রভু অশেষ করুণা তব দেবতার প্রতি অশেষ করুণা তব দেবতার প্রতি অশেষ করুণা তব দেবতার প্রতি জোৱাইবে সকলোটি নিজ কৰ্তব্যত পুৱা অগ্ৰসৰ ভাল প্রভু আহিলোহে বল দেবগণ বলক দেবরাজ
হে দেৱতাসকল, নকৰানে তোমালোকে শিৱৰ বন্দনা? অহংকাৰত মত্ত হৈ নকৰিবা দক্ষ তুমি মিথ্যা স্মৰণ। ভাবা নেকি তুমি এতিয়াও জয় হলো বুলি? তিনয়ন যদি উপেক্ষিত নাথাকে স্বয়ম্বৰ স্থলীত, নহব তোমাৰ মনৰ কামনা। এতিয়াও নগুছিল তোমালোকৰ মনৰ সংশয়? হেৰা অভিমানী দক্ষ প্ৰজাপতি, শিৱহীন এই যজ্ঞ কদাপি নহব পূৰণ। বেশ তেন্তে দেৱতাসকল, চাই থাকা তোমালোকে অচিৰে দেখা পাবা এই দক্ষৰ বিক্ৰম। কিবা দৰে মই এটি শিৱ ভক্ত কৰিম নিৰ্মূল। অসম্ভৱকো সম্ভৱ কৰিব এই দক্ষ প্ৰজাপতিয়ে। গুৰুদেৱ, শিৱহীন বিভিন্ন মন্ত্ৰ কৰি উচ্চাৰণ, পূৰ্ণাহুতি দিয়ক যজ্ঞতে। গুৰুদেৱ, পিতা অনৰ্থক ততাতৰীয়া নালাগে কৰিব। এতিয়াও হোৱা নাই যজ্ঞৰ পূৰ্ণাহুতি দিবৰ সময়। অহা নাই এতিয়ালৈ যজ্ঞৰ দেৱতা। তাৰ অনুমতি প্ৰৱেশ কৰিছো এই যজ্ঞস্থলী। পিতা, কিয় তুমি হৈছা ইমান চঞ্চল? ইমান সোনকালে পাহৰিলা কিয়? মই তোমাৰে কন্যা সতী, আহিছো তোমাৰ যজ্ঞৰ বাৰ্তা শুনি। সতী মোৰ মৰিল সেইদিনাই, যিদিনা বিলীন হৈছিল তাই শংকৰৰ বুকুত। সতীৰ প্ৰেতাত্মা তই আঁতৰি যা মোৰ সন্মুখৰ পৰা। নহবা চঞ্চলা তুমি। কোৱাচোন পিতা, কোৱাচোন কেনি আছে মোৰ স্বামী দেৱতাৰ আসন? ৰাখিছানে পূজাৰ বাবে তুমি নৈবেদ্য বেলপাত ধৰাই? বিখচিনী, তই এই যজ্ঞ অপবিত্ৰ নকৰিবি, আৰু এই ভূত পিশাচবিলাকক দে অতৰাই। পিতা, ধৈৰ্য ধৰা পিতা, নকৰিবা এনে অচলন বাণী। যাক তুমি ভূত বুলি কৰিছা পিতৃক, সেয়া পিতা পুত্ৰ তুল্য মোৰ নন্দী আৰু পিংগী, প্ৰাণৰো অধিক। স্বামীৰ আদেশ মতে আহিছে তপযজ্ঞ পূৰ্ণময় কৰিবৰ হেতু। বন্ধ কৰ পিশাচিনী, তই সেই শংকৰৰ নাম কৰি উচ্চাৰণ অপবিত্ৰ নকৰিবি এই যজ্ঞস্থলী। পিতা, নালাগে ভাবিব কন্যাৰ মংগলৰ বাবে। ভাবা যদি পিতা নিজৰ মংগল, তেন্তে একান্ত মনে প্ৰভু ভোলানাথক কৰা আৰাধনা। পিতা, অলপতে দুষ্ট হৈ
আপোনাৰ যজ্ঞ হ'ব সন্মিলিত। এই বিকাশিনী মুখ বন্ধ কৰ। জানো জানো ভালদৰে মই তোৰ সেই শংকৰৰ কথা। তোৰ সেই শংকৰ জটাধাৰী শংকৰ গুৰু নিন্দা শুনি দক্ষৰ মুখত মহাপাপে লিপ্ত হলো আমি দুয়োজন। কৰক আদেশ, সমুচিত প্ৰতিজ্ঞা ল'ম দক্ষ। সন্মুখৰ পৰা জটাধাৰী ভংগশংকৰ ডিঙিত সৰ্পৰ মালা কদাপিতো নকৰো পূজা এই নিৰ্লজ্জ শংকৰ। যা পিকাচি এই দক্ষৰ সন্মুখৰ পৰা আঁতৰি যা। গুচি যাম পিতা, জলৈ গুচি যাম মই।